এইবার ডিব্ৰুগড়ত বিৰোধী ঐক্যৰ ৰণকৌশল ২৪ত নিৰ্বাচন সন্মুখত আৰু এতিয়া ২০২৪ নিৰ্বাচনৰ বাবে ডিব্ৰুগড়ত ৰণকৌশল প্ৰস্তুত কৰিছে বিৰোধী ঐক্য মঞ্চৰ বিৰোধী ঐক্য মঞ্চৰ ৰাজনৈতিক অভিৱৰ্তন ডিব্ৰুগড়ৰ এইচ এম ৰিজৰ্টত এই বিশেষ অভিৱৰ্তনৰ আয়োজন কৰা হৈছে য'ত বিজেপিক প্ৰতিহত কৰাৰ ৰণচালী প্ৰস্তুত কৰা হৈছে কংগ্ৰেছকে ধৰি ১৫টাকৈ বিৰোধী দলৰ অংশগ্ৰহণেৰে এয়া বিৰোধী ৰণচালী ডিব্ৰুগড়ত প্ৰথমে দলীয় আছিলে দল বাঢ়ি বাঢ়ি ১৫টা হৈছে মোৰ ধাৰণা যে আগন্তুক দিনত অধিক দলো আহিব বিজেপি যি জোট আছে বিজেপিৰ মিত্ৰজোট সেই জোটবন্ধনক পৰাভূত কৰিবলৈ সক্ষম হ'ব লোকসভাৰ নিৰ্বাচনত আৰু মই ভাবোঁ যে বিজেপিতকৈ আমাৰ এই জোটবন্ধনে অধিক আসন যে চৰকাৰ বা বিজেপি ভয় খাইছে কাৰণ আমাৰ এই সভাখন বৈঠকখন বহু পূৰ্বৰ নিৰ্ধাৰিত আমাৰ বৈঠকখনৰ কথা গম পাই এতিয়া চৰকাৰখনো মই শুনিছোঁ কাইলৈ কেবিনেট বৈঠক মাতিছে ইয়াত এই অভিৱৰ্তনত বিৰোধী দলবোৰে অনাগত লোকসভা নিৰ্বাচনত বিজেপিক প্ৰতিহত কৰাৰ বাবে ৰণকৌশল প্ৰস্তুত কৰিছে বৈঠকত প্ৰতিটো সমষ্টিতেই দলসমূহে সাংগঠনিক ভেটি শক্তিশালী কৰাৰ বাবে গ্ৰহণ কৰা কৰ্মসূচীৰ বিষয়েও আলোচনা কৰে উল্লেখযোগ্য যে এ পি চি চিৰ সভাপতি ভূপেন কুমাৰ বৰাই উল্লেখ কৰিছিল যে ৩ ডিচেম্বৰত দেশত বিজেপিৰ গাড়ীৰ চকাৰ পাংচাৰ হ'ব আনহাতে কংগ্ৰেছৰ ভাগ্যোদয় হ'ব আনহাতে আজিৰ এই বৈঠকত অংশগ্ৰহণ কৰিও ভূপেন বৰাই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে নিৰ্বাচনী ৰণকৌশল সন্দৰ্ভত মতামত আগবঢ়ালে এই চৰকাৰৰ যিখিনি বিফলতা সেই বিফলতাখিনি আমি চিনাক্ত কৰিছোঁ আৰু অসমৰ ৰাইজৰ হৈ চৰকাৰখনৰ বিৰুদ্ধে ১৪ চনৰ পৰা এতিয়া ৯.৫ বছৰ তেওঁলোকৰ বিফলতাখিনি সম্বলিত এখন অভিযোগনামা আজি আমি গোটেইকেইটা দলে মিলি যিটো প্ৰস্তুত কৰিছিলোঁ সেইটো গ্ৰহণযোগ্যতাৰ ক্ষেত্ৰত আলোচনা প্ৰাৰ্থিত্ব কেন্দ্ৰিক সুনিৰ্দিষ্টভাৱে কোনো বিষয় এতিয়ালৈকে চূড়ান্তও হোৱা নাই আলোচনাও হোৱা নাই কংগ্ৰেছৰ সভাপতি ভূপেন বৰা দেৱব্ৰত শইকীয়া ৰকিবুল হুছেইনৰ লগতে কেইবাগৰাকীও নেতা উপস্থিত থাকিল এই বৈঠকত কিন্তু লক্ষণীয়ভাৱে কংগ্ৰেছৰ ২গৰাকীকৈ সাংসদ ২গৰাকীকৈ শক্তিশালী নেতা সাংসদ প্ৰদ্যুৎ বৰদলৈ সাংসদ গৌৰৱ গগৈ অনুপস্থিত থাকিল এই বৈঠকত আনহাতে ৰাজ্য দলৰ সভাপতি অখিল গগৈ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰা আম আদমী পাৰ্টীৰ নেতা মনোজ ধানোৱাৰকে ধৰি ১৫টা দলৰ শীৰ্ষ নেতা উপস্থিত আছে এই বৈঠকত মূল যিটো মূল যিটো চিন্তা সেই চিন্তাটো হ'ল যে চৰকাৰী যন্ত্ৰই যিমান ষড়যন্ত্ৰ নকৰক লাগিলে ১৫টা ৰাজনৈতিক দলৰ যিটো ঐক্যবদ্ধ আমাৰ শক্তি ইয়াক ভাঙিব নোৱাৰে আজি এই ডিব্ৰুগড়ৰ ১৫ দলৰ বিৰোধী ঐক্য মঞ্চ অসমৰ স্পষ্ট আৰু শক্তিশালী ৰাজনৈতিক বাৰ্তা যিমান কূট কৌশলক নকৰক লাগিলে যিমান এজেণ্ট নভৰক লাগিলে যিমান ষড়যন্ত্ৰ নকৰক লাগিলে বিৰোধী শক্তিক আমাক ভাঙিব নোৱাৰে বিভাজিত কৰিব নোৱাৰে ৫ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব ৩ ডিচেম্বৰত বিৰোধী ঐক্য মঞ্চৰ দাবী যে ৫খন ৰাজ্যতে কংগ্ৰেছে চৰকাৰ গঠন কৰিব আৰু আগন্তুক ২০২৪ চনৰ নিৰ্বাচনত দেশবাসীয়ে বিজেপিক বিদায় দিবলৈ সাজু হৈ থকা বুলি উল্লেখ কৰে ভূপেন বৰাকে ধৰি বিৰোধী ঐক্য মঞ্চ এইটো তেওঁলোকে ৫ লিটাৰ বাল্টিটো ৭ লিটাৰ পানী ভৰাবলৈ তেওঁলোকে প্ৰয়াস কৰিছে প্ৰথম কথা হ'ল তেওঁলোকে আজি এই গোটেই কথাটোত মই আগৰ পৰা আপোনালোকক কৈ আছোঁ যে চিচা ভাঙিলে কেতিয়াও যোৰা নহয় তাৰে আজি প্ৰমাণ হৈ গৈছে এই মিটিংখনলৈ আজি তেওঁলোকৰ যিখিনি ভাগা ভাগা নেতা আজি সেই মানুহকেইজন আজি অহা নাই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া অহা নাই গৌৰৱ গগৈ ডাঙৰীয়া অহা নাই এতিয়া এই গোটেই কথাবিলাকৰ লগত তেওঁলোকৰ মাজত তেওঁলোকে আৰু কিছুমান দলক অন্তৰ্ভুক্ত কৰা নকৰাৰ ইত্যাদি বিভিন্ন ধৰণৰে কথা কাণ্ডবিলাক তেওঁলোকৰ মাজত চলি আছে